নমস্কাৰ শ্ৰদ্ধা ছাৰ বেদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বেদেসকল এছ এছ এ কণ্টেক্সুৱেল আৰু ষ্টেট পুলৰ শিক্ষকসকলক ৰেগুলাৰৰ কাৰণে ইতিমধ্যে এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰা হৈছে আগষ্ট মাহৰ ছয় তাৰিখৰ পৰা আগষ্ট মাহৰ বাৰ তাৰিখৰ ভিতৰত এপ্লাই কৰিবৰ কাৰণে পৰামৰ্শ দিয়া হৈছে এতিয়া কথাটো হ'ল যদি এজন এই এছ এছ এ কণ্টেক্সুৱেল আৰু ষ্টেট পুলৰ শিক্ষকে বৰ্তমান কৰ্মৰত শিক্ষকে ৰেগুলাৰ হিচাপে বৰ্তমান এই এডভাৰ্টাইজমেণ্ট এপ্লাই কৰে আৰু এপ্লাই কৰাৰ পিছত তেওঁ ৰেগুলাৰ হিচাপে চাকৰি পালে পোৱাৰ পিছত প্ৰথম মাহত দৰমহা কিমান পাব আজি ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম আজি মই প্ৰথম ভিডিঅ'টোত এম ই স্কুলৰ এজন শিক্ষকে এম ই স্কুল বুলি কোৱাৰ লগে লগে সকলো শিক্ষকে বৰ্তমান গ্ৰেজুৱেট স্কেল পাবৰ কাৰণে সক্ষম হয় অৰ্থাৎ আঠ হাজাৰ সাতশ টকা পাবৰ কাৰণে সক্ষম হয় অৰ্থাৎ বৰ্তমান কৰ্মৰত এজন শিক্ষক আপোনাৰ দৰমহা বৰ্তমান কিমান হয় সেইটো আমি নাজানো আপুনি দুহেজাৰ বাৰ চনত জইন কৰা হ'ব পাৰে দুহেজাৰ সোতৰ চনত জইন কৰা হ'ব পাৰে দুহেজাৰ চৈধ্য চনত জইন কৰা হ'ব পাৰে বা দুহেজাৰ ঊনৈছ চনত জইন কৰাও হ'ব পাৰে গতিকে বৰ্তমান এম ই স্কুলত কৰ্মৰত এছ এছ এ কণ্টেকচুৱেল আৰু ষ্টেট পুলৰ শিক্ষক এজনে যদি কাইলৈ বা এমাহ পিছত যদি ৰেগুলাৰ শিক্ষক হিচাপে আকৌ এম ই স্কুলতে জইন কৰোঁ এম ই স্কুলতে জইন কৰিব লাগিব ৰেগুলাৰ শিক্ষক হিচাপে তেতিয়া প্ৰথম মাহত দৰমহাত তেখেতে কিমান পাব আজি ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাব যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপাৰ প্ৰাইমাৰী স্কুলৰ এজন শিক্ষকৰ অৰ্থাৎ এছ এছ চি কণ্ট্ৰেকচুৱেল বা ষ্টেট বৰ্ডৰ শিক্ষকৰ যেতিয়া নতুনকৈ তেখেতে ৰেগুলাৰ হ'ব প্ৰথম মাহত তেখেতৰ দৰমহা কেনেকুৱা হ'ব এতিয়া ডিটেইলছ জানো আহক ইতিমধ্যে এডভাৰ্টাইজমেণ্টটোত এই কথাটো উল্লেখ কৰা হৈছে পে' বেণ্ড হ'ব চৈধ্য হাজাৰৰ পৰা সত্তৰ হাজাৰ আৰু আমি জানো দৰমহাটো পে' বেণ্ডৰ ওপৰত ভিত্তি কৰিয়ে যিহেতু উলিওৱা হয় গতিকে আপাৰ প্ৰাইমেৰী স্কুলৰ সকলো শিক্ষকৰে যিহেতু গ্ৰেজুৱেট স্কেল থাকে গতিকে আঠ হাজাৰ সাতশ টকা গ্ৰেড পে' হিচাপত আমাৰ এজন শিক্ষকে কিমান টকা দৰমহা পাব সেই কথাটো কেলকুলেট কৰিব লাগিলে প্ৰথমতে আমি জানিব লাগিব আমাৰ বেচিক পে'টো কিমান হ'ব আমাৰ যিটো বেচিক পে' যিটো আমাৰ পে' বেণ্ডৰ যিটো চৈধ্য হাজাৰ টকা থাকে তাৰ লগত গেট পে'টো যোগ কৰিলে তাক আমি কি বুলি কওঁ বেচিক পে' বুলি কওঁ আৰু আমাৰ ৰেগুলাৰ যিসকল শিক্ষক হ'ব আপাৰ প্ৰাইমাৰী স্কুলৰ তেখেতৰ বেচিক পে'টো হ'বগৈ বাইছ হাজাৰ টকা এতিয়া যদি তেখেতৰ বেচিক পে'টো বাইছ হাজাৰ টকা হয় বাইছ হাজাৰ টকা হ'লে তেখেতৰ গ্ৰছ চেলাৰী কিমান হ'ব সেই কথাটো উলিয়াবৰ কাৰণে এতিয়া চেষ্টা কৰিম তেখেতৰ গ্ৰছ চেলাৰী উলিওৱাৰ এটা চিষ্টেম আছে সেই চিষ্টেমত আমি এইটো কেলকুলেশ্যন কৰি আপোনালোকেও নিজাববীয়াকৈ চাব পাৰিব এতিয়া চাওক গ্ৰছ চেলাৰী উলিওৱাৰ কেলকুলেশ্যনটো হ'ল আমাৰ যিটো বেচিক পে' থাকে বেচিক পে'ৰ ওপৰত এটা ডি এ পায় ডি এ মানে হৈছে মৰগীয় বানচ দাক যাক আমি ডি আৰনেছ এলাৱেঞ্চ বুলিও কওঁ এই ডি এটো বৰ্তমান ফিফটি পাৰ্চেণ্ট হৈ আছে বৰ্তমান ৰেগুলাৰ কৰ্মচাৰীসকলে ফিফটি পাৰ্চেণ্ট দিয়ে পায় গতিকে বাইছ হাজাৰ সাতশ টকাৰ যদি আমি দিয়ে উলিয়াবৰ কাৰণে যাওঁ বা মৰগীয়া বানজ উলিয়াবৰ কাৰণে যাওঁ তেতিয়াহ'লে আমি ফিফটি পাৰ্চেণ্ট উলিয়ালে আমি এঘাৰ হাজাৰ তিনিশ পঞ্চাছ টকা পাম তাৰপিছত হৈছে এইচ আৰ এইচ আৰ মানে হৈছে হাউচ চেন হাউচ চেনটো আমাৰ চাৰি প্ৰকাৰৰ আছে ছেভেন পাৰ্চেণ্ট টেন পাৰ্চেণ্ট টুৱেলভ পাৰ্চেণ্ট আৰু ফিফটিন পাৰ্চেণ্ট কিন্তু আমি এইটো ছেভেন পাৰ্চেণ্ট হিচাপে উলিয়াইছোঁ আপুনি যদি সদৰত থাকে বেলেগ হ'ব আপুনি যদি মহানগৰত থাকে বেলেগ হ'ব তেনেকুৱা ধৰণে আপোনাৰ চাকৰিৰ য'ত চাকৰি কৰে তাৰ ওপৰত ভিত্তি কৰি আপোনাৰ এইচ আৰটো হ'ব গতিকে আমি ছেভেন পাৰ্চেণ্ট হিচাপে ওলাইছোঁ আপুনি নিজৰ হিচাপত আপুনি চাকৰি য'ত কৰে তাৰ ওপৰত ভিত্তি কৰি আপোনাৰ সেই বেছিক এই এইচাৰটো বৃদ্ধিও হ'ব পাৰে কিন্তু মিনিমাম ছেভেন পাৰ্চেণ্ট আমাৰ হাউচ ৰেণ্ট পোৱা যায় গতিকে তাৰ ওপৰত ভিত্তি কৰি মিনিমাম আপুনি এই দৰমহাটো পাবই তাৰপিছত হ'ল এম এ এম এটো হৈছে মেডিকেল মেডিকেল ছশ টকা ফিক্স হয় গতিকে এম ই স্কুলৰ এজন শিক্ষকে গ্ৰছ গ্ৰেণ্ড ট'টেল যিটোক আমি গ্ৰছ বুলি কওঁ গ্ৰছ চেলাৰী পাব ছয়ত্ৰিছ হাজাৰ দুশ ঊনচল্লিছ টকা তেখেতে গ্ৰছ চেলাৰী পাব এতিয়া এইটো হৈছে গ্ৰছ কিন্তু এই গ্ৰছটোৰ পৰা আকৌ এটা পইচা কাট খায় যিটো পইচা নেকি আমাৰ চৰকাৰক টেক্স হিচাপে দিব লাগে আৰু তাৰ উপৰিও আমাৰ এন পি এছ হিচাপে জমা হয় ৰেগুলাৰ কৰ্মচাৰীসকলৰ এন পি এছ থাকে যিটো নেকি আগতে কি আছিল আমাৰ এই জি পি এফ আছিল বৰ্তমান এন পি এছ হৈছে এতিয়া আমাৰ যেতিয়া এন পি এছ উলিয়াব লাগিব এন পি এছ উলিয়াব লাগিলে আকৌ আপুনি দুটা ফিগাৰ যোগ কৰিব লাগিব সেইটো হৈছে বেচিক পে' আৰু ডি এ এন পি এছটো বেচিক পে' আৰু ডি এৰ ওপৰত ভিত্তি কৰি উলিওৱা হয় এই কৰ্মচাৰীজনৰ যিহেতু বেচিক পে' বাইছ হাজাৰ সাতশ আছিল আৰু ডি এ এঘাৰ হাজাৰ তিনিশ পঁয়ত্ৰিছ টকা আছিল গতিকে তেখেতৰ এই ট'টেল এই এই দুটা মিলি ট'টেল হ'ল চৌত্ৰিছ হাজাৰ পঞ্চাছ টকা গতিকে তেখেতৰ এন পি এছৰ পইচাটো কাঠ খাব চৌত্ৰিছ হাজাৰ পঞ্চাছ টকাৰ ওপৰত এতিয়া চাওক ট'টেল ডিডাকশ্যনত যিহেতু এন পি এছটো আমাৰ আছিল ইয়াতে চৌত্ৰিছ হাজাৰ পঞ্চাছ টকা এই এই চৌত্ৰিছ হাজাৰ পঞ্চাছ টকাৰ যদি আমি টেন পাৰ্চেণ্ট উলিয়াওঁ তেতিয়াহ'লে কিমান হ'ব তিনি হাজাৰ চাৰিশ পঞ্চাছ টকা আৰু এইটো হৈছে পি টেক্স দুহা দুশ আঠ টকা ফিক্স হয় জি আই এছ দুশ টকা ফিক্স হয় তাৰপিছত এতিয়া নতুনকৈ এটা পইচা কাঠ খাব মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনা এইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব আপুনি এই পইচাটো কাঠ খাব দিব নে নিদিয়ে আমাৰ গ্ৰেডৰ ওপৰত ভিত্তি কৰি ফ'ৰ্থ গ্ৰেডবিলাকৰ এশ পঁচিছ থাৰ্ড গ্ৰেডবিলাক আমি এল শিক্ষকবিলাক থাৰ্ড গ্ৰেডত পঢ়োঁ দুশ পঁচিছ টকা তাৰপিছত ছেকেণ্ড গ্ৰেডবিলাকৰ তিনিশ পঁচিছ আৰু ফাৰ্ষ্ট গ্ৰেডবিলাকৰ চাৰিশ পঁচিছ টকা কাঠ খায় আপুনি যদি এই পইচাটো কাঠ খাব দিয়ে তেতিয়া এখন আণ্ডাৰ টেকিং দিব লাগিব আৰু কাঠ খাব নিদিলে এখন আণ্ডাৰ টেকিং দিব লাগিব কাঠ খাব দিলে দুশ পঁচিছ টকা কাঠ খাব কাঠ খাব নিদিলে দুশ পঁচিছ টকা কাঠ নাখায় গতিকে এই তিনিটা এই চাৰিওটা যোগ কৰি তিনিটা যোগ কৰি কিমান হ'ল আমাৰ তিনি হাজাৰ আঠশ তেৰ টকা অৰ্থাৎ এম ই স্কুলৰ ৰেগুলাৰ শিক্ষক এজনৰ প্ৰথম মাহত তিনি হাজাৰ আঠশ তেৰ টকা কাঠ খাব এতিয়া গ্ৰছ চেলাৰীৰ পৰা যদি আমি এইটো বিক কৰি দিওঁ সেইটোক নেট চেলাৰী বুলি কোৱা হয় যি এইটো নেকি দৰমহা ড্ৰ কৰিব পৰা যাব এইটো বোলা হয় নেট চেলাৰী এতিয়া নেট চেলাৰীটো কিমান হ'ব গ্ৰ চেলাৰী আছিল আমাৰ ছয়ত্ৰিছ হাজাৰ দুশ ঊনচল্লিছ টকা ট'টেল ডিডাকশ্যন হ'ল হ'ব এই তিনি হাজাৰ আঠশ তেৰ টকা এতিয়া নেট চেলাৰী হ'ল বত্ৰিছ হাজাৰ চাৰিশ ছাব্বিছ টকা অৰ্থাৎ এজন এছ এছ এ কণ্ট্ৰেকচুৱেল আৰু ষ্টেট পুলৰ ৰেগুলাৰ কৰ্মচাৰীয়ে প্ৰথম মাহতে জইন কৰি তেখেতে নেট চেলাৰী অৰ্থাৎ হাতত বত্ৰিছ হাজাৰ চাৰিশ চৌব্বিছ টকা ড্ৰ কৰিব পাৰিব কিন্তু ইয়াত এটা কথা আছে যদি এইকেইদিনৰ ভিতৰত আকৌ আমাৰ ডি এ বৃদ্ধি হয় ডি এ সচৰাচৰ ছেপ্তেম্বৰ মাহৰ আগষ্ট মাহৰ পিছত আকৌ এবাৰ ডি এ বৃদ্ধি হয় বছৰত যিহেতু ডি এ দুবাৰ বৃদ্ধি হয় বৰ্তমান ফিফটি পাৰ্চেণ্ট হৈ আছে ডি এ আকৌ এবাৰ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে জুলাই মাহৰ পিছত আকৌ এবাৰ ডি এ বৃদ্ধি হয় যদি ডি এটো বৃদ্ধি হয় তেতিয়া দৰমহা ইয়াতকৈ আৰু অকণমান বৃদ্ধি হ'ব গতিকে চদাচাৰ বাইদেউসকল এজন এম ই স্কুলৰ ৰেগুলাৰ কৰ্মচাৰী তেখেত ষ্টেট বুলো হ'ব পাৰে এছ এছ এ কণ্টেকচুৱেলো হ'ব পাৰে তেখেতে জইন কৰাৰ পিছতে যেতিয়া তেখেতে ৰেগুলাৰ চাকৰি পাই ৰেগুলাৰ পাব ৰেগুলাৰ ৰেগুলাৰ পাই প্ৰথম মাহৰ দৰমহা তেখেতে যদি তেখেত যিহেতু গ্ৰেজুৱেটেই হ'ব হ'লে তেখেতে প্ৰথম মাহৰ দৰমহা ড্ৰ কৰিব পাৰিব এই ড্ৰ কৰিব পাৰিব তেখেতে নিট চেলাৰী দৰ কৰিব পাৰিব মই তোমালোক আপোনালোকক দেখুৱাব বত্ৰিছ হাজাৰ চাৰিশ ছাব্বিছ টকা গতিকে চৰা ছাৰ ভাইটেসকল মই ভিডিঅ'টো যদি এইখিনি কথা আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিলোঁ কেলকুলেশ্যনটো ক'ৰবাত হয়তো কিবা কাৰণত ভুল হ'ব পাৰে আপোনালোকৰ যদি ক'ৰবাত ভুল হৈছে অনুগ্ৰহ কৰি ভুলখিনি দেখুৱাই দিব আৰু আপোনালোকে যদি ভিডিঅ'টোৰ জৰিয়তে উপকৃত হোৱা বুলি ভাবিছে আৰু ভিডিঅ'টো চাই ভাল পাইছে অনুগ্ৰহ কৰি ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব যাতে বাকী ছাৰ বাইদেউসকলৰ কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় এতিয়া ইয়াৰ পিছত আপোনালোকৰ চেলাৰী কিমান কমে সেইটো আপোনালোকে নিজাববীয়াকৈ গম পাব যে কি আপোনাৰ বৰ্তমান কিমান পাই আছিল আৰু প্ৰথম মাহত আপোনালোকে কিমান পাবৰ কাৰণে সক্ষম হ'ব ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটোৰ জৰিয়তে যিহেতু আমি শিক্ষক ৰিলেটেড ইনফৰ্মেশ্যনসমূহ ছাত্ৰ ছাত্ৰী ৰিলেটেড ইনফৰ্মেশ্যনসমূহৰ বিদ্যাৰ্থীৰ ৰিলেটেড ইনফৰ্মেশ্যনসমূহ দিব কাৰণে চেষ্টা কৰোঁ আজি যদি পোন প্ৰথমবাৰৰ কাৰণে আপুনি এই ভিডিঅ'টো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ শিক্ষক বন্ধু বান্ধৱীসকলকো চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব